সকলোলৈকে নমস্কাৰ জনাইছোঁ তলস্থ শিক্ষা ইউটিউব চেনেল লৈ পুনৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজি আমি ভিডিঅ'টোত আলোচনা কৰিম নালন্দা বিশ্ববিদ্যালয়ৰ বিষয় আমি পূৰ্বতে আলোচনা কৰিছিলোঁ তক্ষশীলা বিশ্ববিদ্যালয়ৰ বিষয়ে যদি ভিডিঅ'টো চোৱা নাই ডেছক্ৰিপশ্যনত লিংক দিয়া আছে তাৰ পৰা আপোনালোকে ভিডিঅ'টো চাই ল'ব পাৰিব এতিয়া আহিছোঁ আমি নালন্দা বিশ্ববিদ্যালয়ৰ বিষয়ে প্ৰাচীন ভাৰতৰ এখন উচ্চ বিশ্ববিদ্যালয় হৈছে বিহাৰত অৱস্থিত নালন্দা বিশ্ববিদ্যালয় আন্তঃৰাষ্ট্ৰীয় এই বিশ্ববিদ্যালয়খন এশ বিছ হেক্টৰ মাটিৰে পৰিপূৰ্ণ খ্ৰীষ্টপূৰ্ব এক শতিকাৰ পৰা আঠ খ্ৰীষ্টাব্দলৈকে এই বিশ্ববিদ্যালয়খন অৱস্থিতি আছিল গুপ্ত বংশ তথাৎ প্ৰথম কুমাৰ গুপ্তই এই বিশ্ববিদ্যালয়খন স্থাপন কৰিছিল বুলি উল্লেখ আছে কুমাৰ গুপ্ত হৈছে দ্বিতীয় চন্দ্ৰগুপ্তৰ পুত্ৰ এইখন হৈছে প্ৰথমখন বিশ্ববিদ্যালয় য'ত ৰেচিডেঞ্চিয়েল ফেচিলিটি উপলব্ধ অৰ্থাৎ থাকিবলৈ সুবিধা প্ৰদান কৰা হৈছিল ইয়াত কোনো খৰচ নোলোৱাকৈ শিক্ষাদান কৰিছিল ব্যাকৰণ তৰ্কশাস্ত্ৰ চিকিৎসা শাস্ত্ৰ দৰ্শন শাস্ত্ৰ আৰু আধ্যাত্মিক আধ্যাত্মিক বিজ্ঞানৰ শিক্ষা ইয়াত প্ৰদান কৰা হৈছিল শিক্ষাগাৰটোত এটা কোঠালিত এশটা শিক্ষাৰ্থী বহিব পাৰিছিল এই বিশ্ববিদ্যালয়ৰ ছাত্ৰবিলাক ভাৰতবৰ্ষৰ সকলো ঠাইৰ ছাত্ৰৰ আদৰ্শ আছিল দেশ বিদেশৰ ছাত্ৰ আহি নালন্দাত ভৰি পৰিছিল কিন্তু তাৰ শিক্ষাৰ আদৰ্শ ইমান ওখ আছিল যে কম ছাত্ৰইহে তাত প্ৰৱেশ লাভ কৰিছিল ধৰ্মপাল ৱাছবন্ধু সুবিষ্ণু ধৰ্মকীৰ্তি হৰ্ষবৰ্ধন আৰ্যদেৱ নাগাৰ্জুন পদ্মচম্ভম আৰু হিউৱেন চাং এই বিশ্ববিদ্যালয়ৰ ছাত্ৰ আছিল শিলভদ্ৰ নামে এজন উদাসীন পণ্ডিতো এই বিশ্ববিদ্যালয়ৰ বিখ্যাত অধ্যক্ষ আছিল ইয়াত এণ্ট্ৰেঞ্চ দিব লগা হৈছিল ই এটা বুদ্ধিষ্ট ইয়াৰ পুথিভঁৰালটো এটা উল্লেখনীয় বিষয় আটাইতকৈ ডাঙৰ আৰু পুৰণি পুথিভঁৰালটো হৈছে নালন্দা বিশ্ববিদ্যালয়ৰ পুথিভঁৰাল যাৰ নাম হৈছে ধৰ্মগঞ্জ ইয়াক বিল্ডিংত ভাগ কৰা হয় হৈছে ৰত্নসাগৰ দ্বিতীয়টো হৈছে ৰত্ন দধি আৰু তৃতীয় হৈছে ৰত্নৰঞ্জক। যেতিয়া নালন্দা বিশ্ববিদ্যালয়ত জুই লগাই দিয়া হৈছিল তেতিয়া এই পুথিভঁৰালটো ছয় মাহলৈকে জুই জ্বলি আছিল বুলি উল্লেখ আছে ইয়াত প্ৰায় দহ হাজাৰ ষ্টুডেণ্টছে পঢ়া শুনা কৰিবলৈ পাইছিল আৰু দুহেজাৰ টিচাৰ্ছ আছিল বুলিও আমি পাইছোঁ এই বিশ্ববিদ্যালয়খনক ইউনেস্কোৱে দুহেজাৰ ষোল্ল চনত ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে ঘোষণা কৰিছে এই বিশ্ববিদ্যালয়খন হান্স গডছ এণ্ড বখিয়াৰ খিলজীয়ে আক্ৰমণ কৰিছিল বখ্তীয়াৰ খিলজীয়ে এঘাৰশ তিৰান্নব্বৈ ইলেভেন নাইণ্টি থ্ৰী এডিত কৰা আক্ৰমণে নালন্দা বিশ্ববিদ্যালয়খন একেবাৰে ধ্বংস কৰি দিছিল কাৰণ তেওঁ মূৰ্তি পূজাৰ বিৰোধী আছিল আমি ইমানখিনি তথ্যই নালন্দা বিশ্ববিদ্যালয়ৰ বিষয়ে দিবলৈ সক্ষম হ'লোঁ যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক এটা কৰি দিবলৈ নাপাহৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেন্তে আজি ইমান ধন্যবাদ জনাই ভিডিঅ'টো সামৰণি মাৰিছোঁ